আজি সাংবাদ মেলটো আয়োজন করার মূল উদ্দেশ্য হল মাত্র দুটা। প্রথম উদ্দেশ্য হল যে অল আসাম ইসলামিক রিসার্চ সেন্টারের উদ্যোগত আমি জানুয়ারির 1, 2 আর 3 আমি অসম ভিত্তিক বিশাল ইস্তেমার আয়োজন করেছো। আর ইস্তেমার থানটো হল আমার ধোলা, এই খেলপথারতে আমার ইস্তেমাখন হব। আর ইয়ার মকসদটো হল কেইবাটাও মকসদ আছে। প্রথম মকসদটো হল এইটো যে সমাজৰ পৰা আমি কিছু যিখিনি এতিয়ালৈ আমি ৰাইজক বুজাব পৰা নাই, আমি যাতে লাখ লাখ মানুহ এক জেগাত একত্ৰিত কৰি আমি যাতে সেই মানুহখিনিক আমি বুজাব পাৰোঁ, ধৰ্মীয় লাইনো হওক, সামাজিক লাইনতো হওক। আদি আৰু আজিকালি আমাৰ ভিতৰত যিখিনি বস্তু হৈছে, 1 নম্বৰ হ'ল বাল্য বিবাহ, 2 নম্বৰত হ'ল জুৱা খেল, আৰু মদ পান কৰা, এই ধৰণৰ বিভিন্ন বস্তু আছে। ইয়াৰ ওপৰত আমি গুৰুত্ব বেছি দিছোঁ। আৰু অসমৰ ভিতৰত ভাতৃত্ববোধটো হ'ব লাগে। আৰু যেনেকৈ মই এটা কথা স্পষ্ট কৰি দিওঁ, আজি অসমৰ যিটো পৰিস্থিতি হৈছে, এই পৰিস্থিতিৰ ওপৰত মই মাত্ৰ দুটা কথা ক'ম। প্ৰথম কথাটো হ'ল এইটো যে আমি ইছলাম ধৰ্মৰ মানুহ, আৰু আমাৰ ধৰ্মটো হ'ল ইছলাম, আৰু আমাৰ মূল গ্ৰন্থটো হ'ল কোৰাণ। কোৰাণৰ ভিতৰত আপুনি যদি কোৰাণখন পঢ়ে, আলহামদুছুৰাৰ পৰা আৰম্ভ কৰি কুল আউযু বিৰাব্বিন নাছ পৰ্যন্ত 30 পাৰা কোৰাণত আপুনি যদি পঢ়ে, ভালকৈ যদি আপুনি পঢ়ে কোৰাণখন অধ্যয়ন কৰে, তেতিয়া আপুনি গম পাব, যদি কোনোবা মানুহে কোৰাণখন ভালদৰে পঢ়ে, তেওঁ অসমতে হওক, বাহিৰতে হওক, পৃথিৱীতে হওক, তেওঁ কোনো বেয়া কৰ্মত লিপ্ত হ'ব নোৱাৰে আৰু বেয়া মনোভাৱ তেওঁৰ ভিতৰত আহিব নোৱাৰে। হাদিছৰ ভিতৰত এইখিনি কথাই কোৱা আছে। আপুনি যদি বেলেগ ধৰ্মৰ গ্ৰন্থৰ কিতাপখিনিও পঢ়ে, তাতে কিন্তু একে কথাখিনি পাব। ইয়াৰ মূল উদ্দেশ্যটো হ'ল যে আমি অসমৰ ৰাইজক একত্ৰিত কৰি আমি ইয়াৰ পৰা যাতে ভাল মেছেজ এখন দিব পাৰোঁ, ভাতৃত্ববোধ যাতে আমি আনিব পাৰোঁ, আৰু সমাজত যিখিনি বেয়া কৰ্ম আছে সেই কৰ্মখিনি যাতে ইয়াৰ পৰা আমি দূৰ কৰিব পাৰোঁ, আৰু আমি একত্ৰিতটো বেছিকৈ বিচাৰিছোঁ। সেইকাৰণে আজি সাংবাদ মেলটো আয়োজন কৰা হৈছে। অসমৰ বিভিন্ন জিলাৰ পৰা আহিব, প্ৰত্যেক জিলাৰ পৰা, মেক্সিমাম জিলাৰ পৰা আহিব ইয়াতে। মানে আমি যেতিয়া পাৰ্মিশ্যনটো লৈছিলোঁ, তেওঁলোকে কিন্তু বাহিৰত মানা কৰিছে। আমাক ডিজিপি ভাস্কৰ জ্যোতি মহন্ত ছাৰে তেওঁ কৈছে যে পৰিস্থিতিটো বেছি এটা ভাল নহয়, গতিকে বাহিৰৰ মানুহ আপোনালোকে মাতিব নালাগে। তো আমি ইণ্ডিয়াৰ পৰাই আমি মাতিছোঁ। বিশেষকৈ আমাৰ ইয়াতে উপস্থিত থাকিব হজৰত আল্লামা চৈয়দ মুফতি ফাইজান মিয়া চাহাব, উত্তৰ প্ৰদেশৰ পৰা তেখেতে আহিব। আমাৰ ইয়াতে উপস্থিত থাকিব হজৰত আল্লামা মৌলানা কাৰি আব্দুল জুব্বাৰ কাদৰী চাহাব, তেওঁ বোম্বাইৰ পৰা ইয়াতে আহিব। তেওঁৰ লগত থাকিব হজৰত আল্লামা মৌলানা কালিমুল্লাহ চাহাব, তেওঁ মুম্বাইৰ পৰা আহিব। হজৰত আল্লামা মুফতি ইজহাৰুল হক নুৰী চাহাব, তেওঁ কলকাতাৰ পৰা আহিব। হজৰত আল্লামা মৌলানা মুফতি গোলাম মুৰছালিন ৰেজভী চাহাব, তেওঁ কলকাতাৰ পৰা আহিব। আৰু শ্বাৰে ইছলাম এজন আহিব, তাহিৰ ৰামপুৰী উত্তৰ প্ৰদেশৰ পৰা এজন আহিব। তাৰ লগতে অসমৰ বিশিষ্ট ওলামা ইকৰামসকল, ওলামাসকলে থাকিব। কৰিছোঁ আমাৰ আশা হিচাপে মেক্সিমাম 7-8 লাখ মানুহ আমি আশা কৰিছোঁ। সুযোগতে মই অসমবাসী ৰাইজক, আমি ইষ্টেমা কমিটিৰ পৰা আমি অসমৰ ৰাইজক সকলোকে দাৱাত জনাইছোঁ যে আপোনালোকে ইয়াতে আহক ইনশাল্লাহ 1 জানুৱাৰী 1 আৰু 2 আৰু 3। আমি কমিটিৰ পৰা সকলো অসমবাসী ৰাইজক আমি দাৱাত জনাইছোঁ, আপোনালোকে সকলোৱে এই মাহফিলত প্ৰগ্ৰামত আহিব ইনশাল্লাহ। দৰং জিলাৰ SP আৰু অসমৰ DGP ভাস্কৰ জ্যোতি মহন্ত ছাৰে বহুত হেল্প কৰিছে, আৰু ইতিমধ্যে আমাৰ পাৰ্মিশ্যনটো হৈ গৈছে। দৰং জিলা SP ছাৰৰ লগত আলোচনা হৈছে, DC ছাৰৰ লগত আলোচনা হৈছে, নিৰাপত্তা কমপ্লিটলি ইনশাল্লাহ থাকিব। তেওঁলোকে ইনচুৰেঞ্চ দিছে, কোনো ধৰণৰ কমি নহয় বুলি তেওঁলোকে ইনচুৰেঞ্চ দিছে আমাক।